হেল্ল' ষ্টুডেণ্টছ ৱেলকাম টু মাই ইউটিউব চেনেল এছ এছ পি টিউচন চেণ্টাৰ আজি আমি ডিচকাছ কৰিব লৈছোঁ ক্লাছ টেনৰ ছ'চিয়েল চাইন্স ছাবজেক্টটো এই ছ'চিয়েল ছাইন্স ছাবজেক্টত থকা যিখন ভূগোল কিতাপ আছে সেই কিতাপত থকা প্ৰথম অধ্যায়টো আজি আমি কি কৰিম ডিচকাছ কৰিম আৰু সেই অধ্যায়টোৰ নাম হ'ল অৰ্থনৈতিক ভূগোল বিষয়বস্তু আৰু সম্পদ এই অৰ্থনৈতিক ভূগোল বিষয়বস্তুৰ সম্পদৰ আজি আমি গোটেইখিনি পাৰ্টটোৰ মূল কথা মানে চামাৰি আমি আজি কি কৰিম ডিচকাছ কৰিম তোমালোকে এই চামাৰিখন যদি ভালদৰে পৰা মুগষ্টুৰি লোৱা তেনেহ'লে তোমালোকে গোটেইখিনি এনচাৰ কৰিব পাৰিবা এম চি কিউ আহো আৰু ভি এছ টাইপ কুৱেশ্যনে হওক তোমালোকে কি কৰি পাৰিবা এনচাৰ কৰিব পাৰিবা অলৰেডি আমি এই পাৰ্টটোৰ পৰা মানে অৰ্থনৈতিক ভূগোল বিষয়বস্তুৰ সম্পদ যিটো পাৰ্ট আছে এই পাৰ্টটোৰ আমি অলৰেডি এম চি কিউ কুৱেশ্যন ভি এছ টাইপ কুৱেশ্যন আজি অলৰেডি আমি কি কৰিছোঁ ডিছকাছ কৰিছোঁ আমি সেইবিলাকৰ ভিডিঅ'ৰ লিংক মই এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যন দি দিম তোমালোকে তাৰ পৰা চাই ল'ব পাৰিবা তেনেহ'লে আহক আজি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আজি আমাৰ ফাৰ্ষ্ট পইণ্ট হ'ব এই পাৰ্টটোৰ মূল কথাখিনি মানে চামাৰিৰ ফাৰ্ষ্ট পইণ্ট হ'ব মানে পইণ্ট নম্বৰ ওৱান কি হৈছিল ভূগোলৰ যি শাখাত সম্পদৰ উৎপাদন বিতৰণ উপভোগ আৰু বিনিময়ৰ লগত জড়িত মানুহৰ কাৰ্যকলাপ স্থান কাল সাপেক্ষে অধ্যয়ন কৰা হয় তাকে অৰ্থনৈতিক ভূগোল বলা হয় তোমালোকে বুজি পাৰিলা যে যি তোমালোকৰ কুৱেশ্যন এনেকৈ আহে যে অৰ্থনৈতিক ভূগোল কাক বোলে বা অৰ্থনৈতিক ভূগোল বুলিলে কি বুজা বা অৰ্থনৈতিক ভূগোল সংজ্ঞা দিয়া বা অৰ্থনৈতিক ভূগোল কি তেনেহ'লে তোমালোকে এই এন্সাৰটো লিখি দিলে তোমালোকৰ হৈ যাব যে কি এনচাৰটো আছে যে ভূগোলৰ যি শাখাত সম্পদৰ উৎপাদন বিতৰণ উপভোগ আৰু বিনিময়ৰ লগত জড়িত মানুহৰ কাৰ্যকলাপ মানে কাম কাৰ্য স্থান কাল সাপেক্ষে অধ্যয়ন কৰা হয় তাকে অৰ্থনৈতিক ভূগোল বলে তেনেহ'লে তোমালোকে বুজিব পাৰিলা যে অৰ্থনৈতিক ভূগোল কাক বোলে নেক্সট নেক্সট নম্বৰ কি আছে দুই নম্বৰ অৰ্থনৈতিক ভূগোলৰ পিতৃ স্বৰূপ জৰ্জ চিচমৰ মতে এখন ঠাইৰ অৰ্থনৈতিক উন্নয়নৰ গতি আৰু দিশ নিৰ্ণয় কৰাটোৱেই অৰ্থনৈতিক ভূগোলৰ মূল উদ্দেশ্য এইটো আমাৰ কেনেকুৱা কুৱেশ্যন আহিব পাৰে তোমালোকে চোৱা যে অৰ্থনৈতিক ভূগোলৰ পিতৃ স্বৰূপজনৰ নাম কি বা ব্যক্তিজন কোন তেতিয়া তোমালোকে লিখি এন্সাৰ লিখি দিবা জৰ্জ চিচম নেক্সট পইণ্ট পইণ্ট নম্বৰ থ্ৰী অৰ্থনৈতিক ভূগোলত প্ৰধানকৈ মানুহৰ অৰ্থনৈতিক কাৰ্যকলাপৰ বিতৰণ আৰু ইয়াৰ লগত জড়িত কাৰক আৰু প্ৰক্ৰিয়াসমূহ অধ্যয়ন কৰা হয় তেনেহ'লে তোমালোকে বুজি পাৰিলা যে অৰ্থনৈতিক ভূগোলত প্ৰধানকৈ মানুহৰ অৰ্থনৈতিক কাৰ্যকলাপৰ বিতৰণ আৰু ইয়াৰ লগত জড়িত কাৰক আৰু প্ৰক্ৰিয়াসমূহ অধ্যয়ন কৰা হয় নেক্সট কুৱেশ্যন নেক্সট পইণ্ট পইণ্ট নম্বৰ ফ'ৰ প্ৰাকৃতিক পৰিৱেশৰ পাৰ্থক্যৰ ফলত মানুহৰ মানুহ আৰু পৰিৱেশৰ সম্পৰ্ক পৃথিৱীৰ সকলো ঠাইত একে নহয় আৰু ইয়াৰ ফলত সৃষ্টি হোৱা মানৱ পৰিৱেশো বেলেগ বেলেগ হয় চাৰুৱা সমভূমি অঞ্চলত কৃষি উপকূলীয় অঞ্চলত মাছ ধৰা কাৰ্য আৰু যাতায়ত ব্যৱসায় খনিজ সম্পদত চহকী অঞ্চল উদ্যোগ আনহাতে ঘাঁহনিৰ প্ৰাচুৰ্য থকা অঞ্চল পশুপালনৰ ক্ষেত্ৰত কি বিশেষভাৱে আগবঢ়া তোমালোকে বুজিব পাৰিলা যে প্ৰাকৃতিক পৰিৱেশৰ পাৰ্থক্যৰ ফলত মানুহৰ আৰু পৰিৱেশৰ সম্পৰ্ক পৃথিৱীৰ সকলো ঠাইত একে নহয় কি হৈছে প্ৰাকৃতিক পৰিৱেশৰ পাৰ্থক্যৰ ফলত কি হৈছে পৃথিৱীৰ যিমানখিনি মানুহ আছে সকলোবিলাকৰ মানুহৰ একে একে নহয় আৰু ইয়াৰ ফলত সৃষ্টি হোৱা মানৱ যিটো পৰিৱেশো বেলেগ বেলেগ হয় তোমালোকে চোৱা যে মেঘালয়ৰ পৰিৱেশটো বেলেগ আমাৰ গুৱাহাটীৰ যিখিনি আছে সেইখিনি বেলেগ ডিব্ৰুগড় চাবা তাত বেলেগ বাহিৰত যাবা দিল্লী যাবা গুৱাহাটী তোমালোকে চেন্নাইত যাবা সেইবিলাকে ঠাই ঠাই বেলেগ সেইখিনি কৈছে যে প্ৰাকৃতিক পৰিৱেশৰ পাৰ্থকৰ ফলত মানুহ আৰু পৰিৱেশৰ সম্পৰ্ক পৃথিৱীৰ সকলো ঠাইতে কি একে নহয় আৰু ইয়াৰ ফলত সৃষ্টি হোৱা মানৱ পৰিৱেশো বেলেগ বেলেগ হয় চাৰুৱা সমভাৱী অঞ্চল যিখিনি ঠাই চাৰুৱা সমবীয় অঞ্চল আছে সেইখিনি সেইখিনি কৃষিৰ বাবে ভাল উপকূলীয় অঞ্চল যিখিনি উপকূলীয় অঞ্চল আছে সেইখন সেই কি মাছ ধৰা কাৰ্য আৰু যাতায়ত ব্যৱসায় খনিজ চহ সম্পদত চহকী অঞ্চল কি যিখন কি আছে ঠাই আছে সেইখিনি খনিজ সম্পদত চহকি সেইখন ঠাইত কি হয় অঞ্চল কি হয় উদ্যোগত ভাল হয় আনহাতে ঘনির প্রাচুর্য থকা অঞ্চল পশুপালনের ক্ষেত্রত কি হয় বিশেষভাবে আগবা হয় মানে যখন ঠায়ত কি ঘাঁহনি আছে ঘাঁহনি মানে ঘাস আছে এই ঠায় কি হয় পশুর আছে এ থকা অঞ্চল কি হয় পশুপালনের ভাব আমি গরু ছাগল যিখিনি আছে। মহ যিখিনি যা সেইখানে কি হয় কি আমার কি হয় সুবিধা হয় যিখিনি আমার ঠাই কি আছে ঘাঁহনি বেশি আছে সেইখিনি ঠাইত আমি কি পুহিবলৈ আমাৰ কি কি পশুপালন পুহিবলৈ আমাৰ কি হয় সুবিধা হয় তেনেহ'লে তোমালোকে বুজি পাৰিলা নেক্সট পইণ্ট পইণ্ট নাম্বাৰ ফাইভ প্ৰাথমিক বৃত্তি কুৱেশ্যন আহিব পাৰে যে প্ৰাথমিক বৃত্তি কাক বোলে এটা উদাহৰণ দিয়া এই আমাৰ কি যি কাৰ্যৰ দ্বাৰা মানুহে প্ৰকৃতিৰ পৰা সম্পদ আহৰণ কৰে তাকে প্ৰাথমিক বৃত্তি বলা হয় যেনে কৃষিকাৰ্য কৃষিকাৰ্য মাছ ধৰা কাৰ্য বনজ সম্পদ আহৰণ প্ৰাথমিক বৃত্তি চৰি ইয়াত অলপ মিষ্টেক হৈছে কি হৈছিল প্ৰাথমিক বৃত্তি যি কাৰ্যৰ দ্বাৰা মানুহৰ প্ৰকৃতিৰ পৰা সম্পদ আহৰণ কৰে তাকে কি কৰে প্ৰাথমিক বৃত্তি বোলে যেনে কৃষিকাৰ্য মাছ ধৰা কাৰ্য তাৰপিছত বনজ সম্পদ আহৰণ এইখিনি বাদ দিয়া তারপরে কি খনিজ সম্পদ আহরণ ইত্যাদি হয় তেনেহলে তোমালোকে বুঝি পাইলে তোমালোকে এনেকৈ কুয়েন আহিব পাৰে যে প্রাথমিক বৃত্তি কাক বলে তোমালোকে লিখি দিবা যে কাৰ্যৰ কার্যর দ্বারা প্ৰকৃতিৰ পৰা সম্পদ আহরণ করে তাকে প্রাথমিক বৃত্তি বলে তারপরে এনেকৈ এনে দিব দিবা যে এটা প্রাথমিক বৃত্তির উদাহরণ দিয়া তেতিয়া তোমালোকে কৃষি কার্য লিখি দিব পাৰা মাছ ধরা কার্য লিখি দিব পাৰা বনজ সম্পদ আহৰণ লিখি দিব পাৰা খনিজ সম্পদ আহৰণ লিখি দিব পাৰা তেনেহ'লে তোমালোকে বুজিব পাৰিলা যে প্ৰাথমিক বৃত্তিক কাক বোলে ইয়াৰ উদাহৰণ কি কি তোমালোকে কুৱেশ্যন আহে তোমালোকে লিখিব পাৰিবা নেক্সট পইণ্ট পইণ্ট নাম্বাৰ পইণ্ট নাম্বাৰ কিমান দ্বিতীয় বৃত্তি যে কার্যর দ্বারা প্ৰকৃতিৰ পৰা আহরণ করা বিভিন্ন দ্ৰব্য নানান প্রযুক্তির জৰিয়তে মানুহৰ ব্যবহার উপযোগী কৰি তোলা হয় তাকেই দ্বিতীয়ক বৃত্তি বলে যেনে শিল্প উৎপাদন কার্য বিভিন্ন নির্মাণ তথা নিৰ্মাণ কার্য ইত্যাদি তেনেহলে তোমালোকে বুজি পলা দ্বিতীয় বৃত্তি কি তোমালোকে এইটো কুৱেশ্যন আহিব পাৰে দ্বিতীয় বৃত্তিক কাক বোলে বা দ্বিতীয় বৃত্তিক দ্বিতীয় বৃত্তি বুলিলে কি বুজা এটা উদাহৰণ দিয়া তেনে তেনেহ'লে তোমালোকে এনেকৈ লিখিব পাৰিবা যি কাৰ্যৰ দ্বাৰা মানুহে প্ৰকৃতিৰ পৰা আহৰণ কৰা বিভিন্ন দ্ৰব্য নানান প্ৰযুক্তিৰ জৰিয়তে মানুহৰ উপ ব্যৱহাৰ উপযোগী কৰি তোলা হয় তাকে দ্বিতীয় বৃত্তি বলা হয় উদাহৰণ দিব পাৰা যে শিল্প উৎপাদন প্ৰক্ৰিয়া এটা কি এতিয়া কি আমাৰ দ্বিতীয় বৃত্তিৰ উদাহৰণ বিভিন্ন নিৰ্মাণ তথা পুনৰ নিৰ্মাণ কাৰ্য ইত্যাদি তেনে তোমালোকে বুজিব পাৰিলে নেক্সট পইণ্ট নাম্বাৰ পইণ্ট নাম্বাৰ চেভেন তৃতীয় বৃত্তি যি কাৰ্যৰ দ্বাৰা প্ৰাথমিক আৰু দ্বিতীয় বৃত্তিৰ যোগেদি উৎপাদিত সামগ্ৰীসমূহক উপভোক্তাৰ ওচৰ পায় তাকে তৃতীয় বৃত্তি বলে যেনে যাতায়ত পৰিবহণ বজাৰ পাইকাৰী বা খুচুৰা বিক্ৰী পৰ্যটন যোগাযোগ আদিৰ লগত জড়িত অৰ্থনৈতিক কাৰ্যসমূহ তেনেহ'লে তোমালোকে বুজিব পাৰিলা যে তৃতীয় বৃত্তীয় কি ইয়াৰ উদাহৰণ কি এই তোমালোকৰ কুৱেশ্যন আহিব তৃতীয় বৃত্তিক কাক বোলে বা তৃতীয় বৃত্তিক বুলিলে কি বুজা তেনেহ'লে তোমালোকে কি ভাবা যে যি কাৰ্যৰ দ্বাৰা প্রাথমিক আর দ্বিতীয় বৃত্তির যোগেদি উৎপাদিত সামগ্রী সমূহ উপভোক্তার ওসর পায় তাকে তৃতীয় বৃত্তি বলে ইয়ার তৃতীয় বৃত্তির একটা উদাহরণ দিয়ে তোমাকে লিখি পাৰা যে যাতায়াত পরিবহন বজার পাইকারি বা খুচরা বিক্রি পর্যটন যোগাযোগ আদি হয় আমার কি তৃতীয় বৃত্তির উদাহরণ নেক্সট পয়েন্ট পয়েন্ট নম্বৰ এইট চতুৰ্থক বৃত্তি যি কাৰ্যৰ দ্বাৰা দ্বিতীয় আৰু তৃতীয় বৃত্তিসমূহ অধিক সুচল তথা ফলপ্ৰসূ কৰি তোলাত সহায় কৰে তাকে চতুৰ্থক বৃত্তি বোলে যেনে বেংক বা অন্য বিত্তীয় প্ৰতিষ্ঠান প্ৰচাৰ মাধ্যম প্ৰশাসন শিক্ষা গৱেষণা আদিৰ লগত জড়িত কাৰ্যসমূহ তোমালোকৰ এইটো কুৱেশ্যন আহিব পাৰে যে চতুৰ্থ বৃত্তি কাক বোলে তেনেহ'লে তোমালোকে এইটো লিখি দিব পাৰিবা পাৰিবা আৰু চতুৰ্থ বৃত্তিৰ এটা উদাহৰণ দিয়া তোমালোকে কি কৰিব পাৰিবা বেংক বা অন্য বিত্তীয় অনু প্ৰতিষ্ঠান প্ৰচাৰ মাধ্যম প্ৰশাসন শিক্ষা গৱেষণা আদিৰ লগত জড়িত এইবিলাক কি আমাৰ চতুৰ্থ বৃত্তিৰ কি উদাহৰণ তেনেহ'লে তোমালোকে বুজিব পাৰিলা যে চতুৰ্থ চতুৰ্থক বৃত্তি কাক বোলে চতুৰ্থক বৃত্তিৰ উদাহৰণ দিয়া নেক্সট কুৱেশ্যন নেক্সট পইণ্ট চৰি পইণ্ট নম্বৰ নাইন মানুহৰ জীবন ধারণের বাবে প্রয়োজনীয় সকলবর বস্তুকে সম্পদ বলা হয় তেনেহলে তোমালোকে বুজি পাৰিলা যে আমাৰ আমার কোয়েশন এনে সম্পদ বুলিলে কি বুজা বা সম্পদ কাক বলে বা সম্পদ কি বা সম্পদৰ অর্থ লিখা তে তোমালোকে এনেকৈ লিখি দিব মানুহৰ জীৱন ধাৰণৰ বাবে প্রয়োজনীয় সকলোবোৰ বস্তুকেই সম্পদ বলা হয় আমি যে জীয়াই আছোঁ আমাৰ যিয়ে যিমানখিনি বস্তুৰ প্ৰয়োজন হৈছে হয় সেই বস্তু সকলোকে বস্তুকে কি বুলি কোৱা হয় সম্পদ বুলি কোৱা হয় তেনেহ'লে তোমালোকে বুজিব পাৰিলা যে সম্পদ বুলিলে কাক বুজায় নেক্সট পইণ্ট পইণ্ট নাম্বাৰ টেন অৰ্থনীতিৰ সূত্ৰ অনুসৰি যিবোৰ সামগ্ৰীৰ বিনিময় মূল্য আছে তা সেইবোৰক কি বোলে সম্পত্তি বোলে ওয়েলথ বলে তোমালোকে বুঝি পাইলা যে সম্পত্তি কাক বলে ওয়েল কাক বলে হোয়াট তোমালোকে কোশ্চেন আহিব কোয়েশন যে সম্পত্তি বুলিলে কি বুজা বা সম্পত্তি কি বা সম্পত্তি কাক হয় কে তোমালোকে লিখি দিব পাৰিবা যে অর্থনৈতিক সূত্র অনুসরী সামগ্রীর বিনিময় মূল্য আছে সেই বরক কি কোয়া হয় সম্পত্তি বুলি কোয়া হয় নেক্সট পয়েন্ট পয়েন্ট নাম্বার 11 সম্পদর প্রধান বৈশিষ্ট্য উপকারিতা কার্যকারিতা আর পরিবর্তনশীল ধর্ম ভেরি ভেরি ইম্পর্টেন্ট হয় সেবিল যে সম্পদৰ প্রধান বৈশিষ্ট্য লেখা দতমালেখারে দিবসি কোশন দিব পাৰে যে সম্পদর তলর কুণ্ড সম্পদৰ প্রধান বৈশিষ্ট্য নহয় ইয়ারপরা এই তিনটা তুলে দিব আর এটা ব্লেক দি কব যে তলৰ কোনটো সম্পদৰ প্ৰধান বৈশিষ্ট্য নহয় তেনেহ'লে তোমালোকে এই তিনিটা ভালদৰে জানিব লাগিব যে উপকাৰিতা কাৰ্যকাৰিতা আৰু পৰিৱৰ্তনশীল ধৰ্ম এই জানিলেহে তোমালোকে কোনটো নহয় সেইটো তোমালোকে কি কৰিব পাৰিবা বাহিৰ কৰিব পাৰিবা যদি এইবিলাক নজনা তেনেহ'লে তোমালোকে বাহিৰ কৰিব নোৱাৰিবা তেতিয়াহ'লে তোমাৰ এন্সাৰটো কি হৈ যাব ভুল হৈ যাব এন্সাৰ কৰিব নোৱাৰিবা সেইকাৰণে তোমালোকে ভালদৰে জানি ল'বা যে সম্পদৰ প্ৰধান বৈশিষ্ট্য কি কি উপকাৰিতা কাৰ্যকাৰিতা আৰু পৰিৱৰ্তনশীল অৰ্থনীতিবিদ জিম্মাৰ মানৰ হ'বলৈ বস্তুটোৰ কাৰ্যকৰিতা আৰু উপকাৰিতা গুণ দুটা থাকিব লাগিব ভেৰি ভেৰি ইম্পামাৰ কি কয় যে কাৰ মতে সম্পদ হ'বলৈ বস্তুটোৰ কাৰ্যকাৰিতা আৰু উপকাৰিতা গুণ দুটা থাকিব লাগিব এনেকৈ কুৱেশ্যন হ'ব পাৰে যে কাৰ মতে প্ৰখ্যাত অৰ্থনীতিবিদ কাৰ মতে সম্পদ হ'বলৈ বস্তুটোৰ কাৰ্যকাৰিতা আৰু উপকাৰিতা গুণ দুটা থাকিব লাগিব এনেকৈ কুৱেশ্যন হ'ব পাৰে তেতিয়া তোমালোকে এন্সাৰ দিব লাগিব যে জিম্মাৰ মানৰ মতে বা এনেকুৱা কুৱেশ্যন হ'ব পাৰে যে প্ৰখ্যাত অৰ্থনীতিবিদ জিম্মাৰ মানৰ মতে সম্পদ কি তেতিয়াহ'লে তোমালোকে লিখি দিব লাগিব যে অৰ্থনীতিবিদ জিম্মাৰমানৰ মতে সম্পদ হ'বলৈ বস্তুটোত কাৰ্যকাৰিতা আৰু উপকাৰিতা গুণ দুটা থাকিব লাগিব তেনেকৈ তোমালোকে বুজিব পাৰিলা নেক্সট পইণ্ট পইণ্ট নাম্বাৰ প্ৰক্ৰিয়া অনুসৰি সম্পদসমূহক বহল বহলভাৱে প্ৰাকৃতিক মানৱ আৰু মানৱ সম্পদ হিচাপে বিভক্ত কৰিব পাৰি আকৌ সম্পদসমূহক জৈৱিক আৰু অজৈৱিক সম্পদ নৱীকৰণযোগ্য আৰু অনবীকৰণযোগ্য সম্পদ আৰু ব্যক্তিগত জাতীয় আৰু আন্তঃ আন্তৰ্জাতিক সম্পদ হিচাপেও বিভক্ত কৰিব পাৰি তেনে তোমাৰ তোমালোকে বুজিব পাৰিলা যে সৃষ্টি প্ৰক্ৰিয়া অনুসৰি সম্পদসমূহক বহলভাৱে প্ৰাকৃতিক মানৱ সৃষ্ট আৰু মানৱ সম্পদ হিচাপে বিভক্ত কৰিব পাৰি আকৌ সম্পদসমূহক জৈৱিক আৰু অজৈৱিক সম্পদ নৱীকৰণযোগ্য আৰু অনবীকৰণযোগ্য সম্পদ আৰু ব্যক্তিগত জাতীয় আৰু আন্তৰ্জাতিক সম্পদ হিচাপেও বিভক্ত কৰিব পাৰি নেক্সট পইণ্ট পইণ্ট নম্বৰ ফৰটিন মানুহক সম্পদৰ লগত দুই ধৰণে জড়িত আমি সম্পদৰ লগত কেই ধৰণৰ লগত জড়িত দুই ধৰণে জড়িত এক নম্বৰ কি সম্পদৰ উৎপাদক মানে প্ৰডিউচাৰ হিচাপে আৰু সম্পদৰ উপভক্তা আমাৰ কনজুমাৰ হিচাপে তেনেহলে তোমালোকে বুজিব পাৰিলে যে মানুহ সম্পদৰ লগত দুই ধৰণে জড়িত কি দুই ধৰণৰ লগত জড়িত সম্পদৰ উৎপাদক মানে প্ৰডিউচাৰৰ হিচাপে আৰু সম্পদৰ উপভোক্তা মানে কনজুমাৰ হিচাপে তোমালোকে কুৱেশ্যন আহিব পাৰে যে মানুহ সম্পদৰ লগত কেই ধৰণে জড়িত তেতিয়া তোমালোকে এন্সাৰ দিব লাগিব দুই ধৰণে কি কি সম্পদৰ উৎপাদক হিচাপে আৰু সম্পদৰ উপভোক্তা হিচাপে নেক্সট পয়েন্ট পয়েন্ট নাম্বার ফিফটিন ফিফটিন যদ প্রকভাবে সৃষ্টি হয়ে প্রকৃতিক বিয়পি থাকে তে সম্পদব প্রাকৃতিক সম্পদ বলা হয় বা নেচারেল রিসর্চ বলা হয় উদাহরণস্বরূপে সূর্যরশ্মি বায়ু পানী পলছ গছ গছনি জীৱ জন্তু খনিজ পদাৰ্থ নদ নদী এইবিলাক হ'ল কি আমাৰ প্ৰাকৃতিক সম্পদৰ কি উদাহৰণ তেনেহ'লে তোমালোকে বুজিব পাৰিলা যে প্ৰাকৃতিক সম্পদ কি তোমালোকে এনেকৈ কুৱেশ্যন আহিব পাৰে যে প্ৰাকৃতিক সম্পদ কাক বোলে বা প্ৰাকৃতিক সম্পদ বুলিলে কি বুজা বা প্ৰাকৃতিক সম্পদ কি আৰু ইয়াৰ উদাহৰণ দিয়া বা প্ৰাকৃতিক সম্পদৰ এটা উদাহৰণ দিয়া এনেকৈ কুৱেশ্যন আহিব আৰু এইটো কুৱেশ্যন আমাৰ তোমালোকে প্রিভিয়াস ইয়ার চাবা যে প্রাকৃতিক সম্পদ কাক বলে আহি থাকে মাঝে মাঝে আহি থাকে সেই কারণে বহুত ইম্পর্টেন্ট হয় যেতে তোমাকে বুঝি পলা যে প্রাকৃতিক সম্পদ বললে কি বুঝা বা প্রাকৃতিক সম্পদ কাক কয় সম্পদ প্রাকৃতিকভাবে সৃষ্টি হই। প্রকৃতিত বিয়পি থাকে মানে প্রাকৃতিকভাবে মানে ঈশ্বরভাবে কি বিয়পি হয় কি বিয়পি হয়ে থাকে তেনে সম্পদবর কি করে প্রাকৃতিক সম্পদ বলা হয় উদাহরণস্বরূপে যে কি সূর্য রশ্মি কি রশ্মি কি প্রাকৃতিক সম্পদ বায়ু এটা কি প্রাকৃতিক সম্পদ পানি এটাও কি প্রাকৃতিক সম্পদ পলস এটা কি প্রাকৃতিক সম্পদ গছ গছনি এটা প্রাকৃতিক সম্পদ জীব জন্তু এটা প্রাকৃতিক সম্পদ খনিজ পদার্থ এটাও কি আমার প্রাকৃতিক সম্পদ নদ নদী এগুলা কি আমার কি প্রাকৃতিক সম্পদ তেহলে তোমালকে বুজিব পড়লে যে কোশ্চেন আহে যে প্রাকৃতিক সম্পদর এটা উদাহরণ দিয়ে তোমাকে এইবিলাকর ভিতর এটা লিখি দিলেই হল বা এনেকৈ কোশ্চেন আহিব পাৰে মাল্টিস কোশ্চেন যে তলর কোনটো প্রাকৃতিক সম্পদ নহয় বা তলর কোনটো প্রাকৃতিক সম্পদ হয় সাইটে অপশন দি তার এটা দিব প্রাকৃতিক সম্পদ উদাহরণ দি বা সূর্য রশমিও দিব পাৰে বায়ুও দিবেন পানিও পলস দিব পাৰে গছ গছনি দিব জীব জন্তু যিকো এটা দিব দি দিয়ে কোনটো হয় তোমালোকে জানিব লাগিব তো তোমাকে পারা আর নজানা নোৱাৰিবা বা তিনিটা দি দি এটা বেলেগ দি কব যে কোনটো প্রাকৃতিক সম্পদ তলৰ কোনটো প্রাকৃতিক সম্পদ নহয় হয় সেইবিলাক কোন দি যিটো নহয় সেই সেইটার কি আমাৰ ৰাইট অ্যান্সার হব তেনেহলে আজি ভিডিও আমি ইয়াতে সামৰি মারিম কাৰণ ভিডিঅটো বহুত দীঘল হৈ যাব আৰু আমাৰ বহুত পইণ্ট বাকী আছে আমি নেক্সট ভিডিঅ'ত ডিচকাছ কৰি দিম তোমালোকে পাই যাবা সেইকাৰণে আজি আমি এই ভিডিঅ'টো ইমানতে সামৰি মাৰিম যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগে লাইক কৰিবা শ্বেয়াৰ কৰিবা ছাবস্ক্ৰাইব কৰিবা লগতে বন্ধু বান্ধৱৰ লগত শ্বেয়াৰ কৰিবা আৰু লগতে কি বেল আইকনটো দবাই ৰাখিবা যেতিয়া মই যেতিয়া মই নতুন নতুন ভিডিঅ' আপল'ড দিম তোমাৰ লগে লগে ন'টিফিকেশ্যন পাই যাবা আৰু কমেণ্ট বক্স বক্সত কমেণ্ট কৰিবলৈ নাপাহৰিবা তোমালোকৰ এটা এটা কমেণ্টে আমাক ভিডিঅ' বনাবলৈ উৎসাহ যোগায় এই ভিডিঅ'টো আজি আমি ইমানতে সামৰণি মাৰিম আৰু বাকীখিনি আমি নেক্সট ভিডিঅ'ত ডিচকাছ কৰি দি দিম তেনেহ'লে ভিডিঅ'টো ইমানতে সামৰি মাৰিলোঁ থেংক ইউ ছ' মাছ ভিডিঅ'টো সম্পূৰ্ণ দেখাৰ বাবে